everyone, welcome back to my YouTube channel. Moi Gitanjali. So guys, আজি মই আপোনালোকৰ হৈতে শেয়াৰ কৰিম most trending song পানি পানি। সেই songটোত Jacqueline Fernandez এটা মেকআপ লুক ক্ৰিয়েট কৰিছিল। সেই লুকটো মই ৰিক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিম। So guys, let's get started. At first মই এপ্লাই কৰিম নাইকা প্ৰেমিয়া প্ৰাইমাৰ, যেটো মোৰ ফেভাৰিট প্ৰাইমাৰ হয়। Silicone based primer hoy, velvety smooth hoy and instantly pores aru fine line bilak blur kori diye. Gently apply korim face ot and next moi apply korim LA Girl Pro concealer under eyes ot and dark spot ot apply korim. Another ta beauty blender di blend korim. So face ot jiman bor darkness ase so hide kori dibo. Foundationer karne moi use kori Maybelline New York Fit Me foundation shade number 230. Normally to oily skin use koribo pare. First finger di loi face ot apply korim and then beauty blender di blend korim. So almost blend hoi gol. তাৰ পিছত মই ইউজ কৰিছো লেকমিৰ লুজ পাউডাৰ। মই এনেকে ব্লেন্ডাৰত লৈ আন্ডাৰ আইজত এপ্লাই কৰিম যাতে ক্ৰিজ নবহে আৰু তাৰ পিছত ফুল ফেসত এপ্লাই কৰিম এন্ড মই ইউজ কৰিছো পাৰ্পলৰ কম্পেক্ট ব্ৰঞ্জাৰৰ কাৰণে মই লৈছো সুগাৰৰ মিনি ব্ৰঞ্জাৰ প্যালেটখন। মই মোৰ চিকবনত এপ্লাই কৰিম, তাৰ পিছত ফৰহেডত এপ্লাই কৰিম, jawline and nose to apply korim. Next moi eyebrow duta draw korim. Ekhon eyeshadow palette or pora black aru brown color mix kori brows ot apply korim. Enedore okay duta eyes ot apply kori lolu. Etia start korim eye makeup. তাৰ কাৰণে মই এটা কাজল লৈছো এন্ড আপাৰ লেশ লাইনত এপ্লাই কৰিম। তাৰ পিছত এটা ব্ৰাশ লৈ লাইনটো স্মাচ কৰি দিম লাহে লাহে ওপৰ ফালে। তাৰ পিছত এটা ক্লিন ব্ৰাশত ব্ৰাউন কালাৰ লৈ দুটা কালাৰ ব্লেন্ড কৰি দিম যাতে লাইনটো বুজা না যায়। তাৰ পিছত ব্ল্যাক শেডটো লৈ ব্লেন্ড কৰিম। তাৰ পিছত এটা ক্লিন ব্ৰাশ দি ভালদৰে ব্লেন্ড কৰি দিম। Lower lash line not use korisu moi same kajal okonman wing liner draw korim. Okay, yate more off camera thick lash logai lolu and next moi use korisu Maybelline or hyper curl mascara okol lower lash line not apply korisu. Okay, yate more eye makeup complete. Next moi touch blush palette khon use korisu. ইয়াতে মই এপ্লাই কৰি আছো হাইলাইটাৰ যেটো হল ইমেজিক প্ৰফেশনাল কসমেটিকৰ পৰা। তাৰ পিছত লিকুইড আইলাইনাৰ এটা লৈ মই এনেদৰে কপালত এটা ফোট আৰু চিনত তিনিটা ডট দি দিছো। এনেকুৱা মই জেকলিনৰ ফেসত দেখিছো সো মইও দি দিলো। লিপসৰ কাৰণে মোৰ সেম কালাৰ নাই যেটো কালাৰ জেকলিনৰ লিপসত আছিল সো মই এটা ৰেড মেট কালাৰ এপ্লাই কৰিলো এন্ড দেন নাইকাৰ এটা নিউড শেড কালাৰ এটা এপ্লাই কৰিলো। তাৰ পিছত এক্সেস কিনি এখন টিস্যু পেপাৰ লৈ এনেদৰে আতৰাই দিলো। সেম তো নহল বাট ষ্টিল তথাপিও বহুত ভাল লাগি আছে। And last মই use কৰিছো পেকৰ মাইক্ৰো ফিনিশ মেকআপ ফিক্সাৰ যেটো মোৰ গোটেই মেকআপ খিনি লক কৰি দিব। সো yes এয়াই হৈছে মোৰ আজিৰ ভিডিও আৰু আজিৰ মেকআপ লুক ইনস্পায়াৰ্ড বাই Jacqueline Fernandez. So guys, I hope আপোনালোকক লুকটো ভাল লাগিছে। যদি ভাল লাগিছে প্লিজ এটা লাইক কৰি দিব, আপোনালোকে লাইক নকৰে আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। লগ পাই আছো নেক্সট ভিডিঅ'। Till then, take care.